ম্যাট্রিক আৰু এইচএছৰ পৰীক্ষাৰ্থীৰ বাবে এটা জৰুৰী খবৰ যে মেট্ৰিক হওক বা এইচএছৰ পৰীক্ষাত সকলো ছাত্ৰ ছাত্ৰীয়ে গ্ৰেচ মাৰ্ক নাপায়, কিন্তু মডাৰেশ্যনৰ মাৰ্কটো সকলোকে প্ৰদান কৰা হয়। আৰু এই মডাৰেশ্যনৰ মাৰ্ক সৰ্বোচ্চ এটা বিষয়ত 10-15লৈকেও যাব পাৰে। হবি আমি আপোনালোকৰ সৈতে আলোচনা কৰিব বিচাৰিছোঁ। তো ইয়াৰ আগতে এটা সৰু ৰিকুৱেষ্ট, যদি আপোনালোকে চেনেলটো এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই, এতিয়াই ছাবস্ক্রাইব কৰক যাতে এনেধৰণৰ জৰুৰী খবৰ কেতিয়াও মিছ নহয়। আপোনালোক সকলোৱে জানে যে মেট্ৰিক বা এইচএছত পূৰ্বৰ পৰাই অব্যাহত আছে গ্ৰেচ মাৰ্ক আৰু মডাৰেশ্যন ছিষ্টেম। আৰু এইবাৰো মেট্ৰিক বা এইচএছৰ উত্তৰ বহী মূল্যায়নৰ সময়ত এই গ্ৰেচ মাৰ্ক আৰু মডাৰেশ্যনৰ পদ্ধতি চলি আছে। কিন্তু এই গ্ৰেচ মাৰ্ক সকলো ছাত্ৰ ছাত্ৰীৰ বাবে প্ৰযোজ্য নহয়, কিয়নো গ্ৰেচ মাৰ্ক আচলতে যিসকল ছাত্ৰ বা ছাত্ৰীয়ে মেট্ৰিক বা এইচএছত বাকী সকলো বিষয়ত মোটামুটি এটা নাম্বাৰ পাই উত্তীৰ্ণ হৈছে, কিন্তু এটা বা দুটা বা সৰ্বোচ্চ তিনিটা বিষয়ত তেওঁ অলপ নম্বৰৰ বাবে পাছ হ'ব পৰা নাই, তেনে ক্ষেত্ৰত এই ছাত্ৰ বা ছাত্ৰীজনক এই নম্বৰটো দিয়া হয় আৰু এই নম্বৰটোকে গ্ৰেচ মাৰ্ক বুলি কোৱা হয়। কিন্তু এই গ্ৰেচ মাৰ্ক আপুনি যিমান ইচ্ছা সিমানে দিব নোৱাৰিব। গ্ৰেচ মাৰ্কৰ এটা ৰেঞ্জ আছে যে এটা বিষয়ত সৰ্বোচ্চ আপুনি 1-5 নম্বৰলৈকে সৰ্বোচ্চ দিব পাৰিব, আৰু 3টা বিষয়ত গ্ৰেচ মাৰ্ক প্ৰদান কৰা যায়, আৰু 1-5 নম্বৰলৈকে এটা বিষয়ত দিব পাৰিব। অৰ্থাৎ এজন ছাত্ৰ বা ছাত্ৰীয়ে গ্ৰেচ মাৰ্ক টোটেল পাব পাৰে 5-3×15 নম্বৰলৈকে পাব পাৰে। আনহাতে যদি এজন ছাত্ৰ বা ছাত্ৰীয়ে মেট্ৰিক বা এইচএছত বাকী সকলো বিষয়ত ভাল নম্বৰ লাভ কৰিছিলে, যেনে 80, 85, 87, 77 এনেধৰণৰ, আৰু এটা বিষয়ত তেওঁ ফেইল কৰিলে, ধৰক 3 নম্বৰৰ বাবে ফেইল কৰিছে, তেনে ক্ষেত্ৰত কিন্তু এই ছাত্ৰ বা ছাত্ৰীজনক গ্ৰেচ মাৰ্ক দিয়া পৰিলক্ষিত নহয়। হয়তো তেওঁক উত্তীৰ্ণ কৰাই দিব, কিন্তু এইটো গ্ৰেচ মাৰ্ক বুলি উল্লেখ নাথাকিব। যদি তেওঁ 27 নম্বৰ পাইছিলে তেওঁ তেওঁক 30 কৰি দিয়া হ'ব, কিন্তু এইটোকে +3 গ্ৰেচ মাৰ্কৰ দৰে লিখা নাথাকিব, যিহেতু এই ছাত্ৰ বা ছাত্ৰীজন মেধাৱী আছিল। কিন্তু মডাৰেশ্যনৰ মাৰ্কছটো মেট্ৰিক বা এইচএছৰ সকলো ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব। এতিয়া প্ৰশ্ন হৈছে মডাৰেশ্যনটো কি? মডাৰেশ্যন হৈছে নৰ্মেলাইজ কৰাৰ এটা পদ্ধতি, যাৰ জৰিয়তে নাম্বাৰটোকে নৰ্মেলাইজ কৰা হয়। যেনে ধৰক প্ৰশ্ন ভুল আহিলে বা প্ৰশ্নত কোনো বিসংগতি থাকিলে ইয়াৰ নম্বৰটো সকলোকে দিয়া হ'ব, বা যদি দেখা যায় ৰিজাল্টৰ এই বছৰৰ ৰিজাল্টৰ সৈতে পূৰ্বৰ ৰিজাল্টৰ মিল নাই, তেনে ক্ষেত্ৰত সমতা বজাই ৰখাৰ বাবেও এটা নাম্বাৰ সকলোকে প্ৰদান কৰা হ'ব। এইবাৰ যিদৰে মেট্ৰিকৰ যে গণিত বিষয়ত বিসংগতি আছিল, তাৰ পাছতে এতিয়া খবৰ পোৱা গৈছে যে মেট্ৰিকত আউট অফ চিলেবাছৰ বাবে 3 নম্বৰ প্ৰদান কৰা হ'ব। এই 3 নম্বৰ যিটো, এইটো সকলোকে প্ৰদান কৰা হ'ব, আৰু এইটোৱেই হৈছে মডাৰেশ্যনৰ মাৰ্কছ। মডাৰেশ্যনৰ মাৰ্কছ এজন পৰীক্ষাৰ্থী সৰ্বোচ্চ 10-15 নম্বৰলৈকেও পাব পাৰে। তো আপোনালোকে যদি এই ভিডিঅ'ৰ পৰা অলপ হ'লেও উপকৃত হয়, তেনেহ'লে ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকেও এই বিষয়ে জানিব পাৰে।